ओम श्री कृष्णाय नमः। श्लोक श्री कृष्णाय वासुदेवाय दैवकीनंदनाय सौकुमाराय गोविंदाय नमो नमः। नमः पंकजनाभाय नमः पंकजमलिने नमः पंकजनेत्राय नमस्ते पंकजंगे। वसुदेव सूतं कृष्ण कंसनमर्दनं दैवकी हृदयानन्दं कृष्णं वन्दे जगद्गुरुं। हरि राम राम मूकं करोति वसलं पंगुलंघयते गिरिं यत्कृपातमहं वन्दे परमानन्द माधवम्। हरि राम अशोक निगदते सोना सुभद्रारनाति अविश्वरूपे हि অঙ্গীকাৰ কৰিয়াতি দেৱগণে বৰিলাভ লন্ত পুৰোহিত কৰিলন্ত কাৰ্য গুৰুৰ বিহিত অসুৰক ৰক্ষা কৰে শুকৰ বিদায় তাক নষ্ট কৰিবা দিলন্ত উপায় নাৰায়ণ কবচ দিলন্ত বাসৱ যাক পায়া ইন্দ্ৰ সবে জিনিলা দৈত্যক কোনো লোকৰ লক্ষ্মী পায়া সুৰপতি কৃষ্ণৰ প্ৰসাদে সবে তৰিলা বিপতি হেন শুনি পৰীক্ষিতে পুচন্ত সুকত কহিও বান্ধৱ গুৰু মহাভাগৱত তুমি বিনে মোৰ প্ৰাণ বন্ধু নাহি আন কৰাই উপমুখ কথা কৃষ্ণ মধুপান হৰি কথা ৰসে মোৰ নিমজিল চিত্ত মৰাৰ মুখত যেন ঢালিলাই অমৃত নাৰায়ণ কবচ দিলন্ত বাসৱক যাক পায়া ইন্দ্ৰ সবে জিনিলা দৈত্যক কোনো লোকৰ লক্ষ্মী পায়া সুৰপতি কৃষ্ণৰ প্ৰসাদে সবে তৰিলা বিপতি হেন শুনি পৰীক্ষিতে পুচন্ত সুকত কহিও বান্ধৱ গুৰু মহাভাগৱত তুমি বিনে মোৰ প্ৰাণ বন্ধু নাহি আন কৰাই উপমুখ কথা কৃষ্ণ মধুপান হৰি কথা ৰসে মোৰ নিমজিল চিত্ত মৰাৰ মুখত যেন ঢালিলা অমৃত নাৰায়ণ কবচ দিলন্ত বাসৱক যাক পায়া ইন্দ্ৰ সবে জিনিলা দৈত্যক কোনো লোকৰ লক্ষ্মী পায়া সুৰপতি কৃষ্ণৰ প্ৰসাদে সবে তৰিলা বিপতি হেন শুনি পৰীক্ষিতে পুচন্ত সুকত কহিও বান্ধৱ গুৰু মহাভাগৱত তুমি বিনে মোৰ প্ৰাণ বন্ধু নাহি আন কৰাই উপমুখ কথা কৃষ্ণ মধুপান হৰি কথা ৰসে মোৰ নিমজিল চিত্ত মৰাৰ মুখত যেন ঢালিলাই অমৃত নাৰায়ণ কবচ দিলন্ত বাসৱক নাৰায়ণ কবচক পায়া শচীপতি লীলায়ে দৈত্যক জিনি সাধিলা জয়তী সেই কবচৰ কথা মোক কহিও কওঁ চৰণে শৰণ লৈলো উদ্ধাৰিও কওঁ ৰাজাৰ বচনে শোক ভৈলাই আনন্দিত হাঁহিয়া বুলন্ত শুনা ৰাজা পৰীক্ষিত পুৰোহিত হুয়া বিশ্বৰূপ মহাপতি সাৱধানে পুছ হেন বাসৱকপতি নাৰায়ণ কবচ কহিলা সাৱহিতে তাক এবে কহোঁ ৰাজা শুনায়ে কচিতে বিশ্বৰূপ বদতি শুনিও হৰি হয় যদি অকস্মাতে আহি মিলে মহাভয়
অষ্টপদ পখালিয়া উত্তৰৰ মুখে কুপহস্ত আচমন কৰি মহাসুখে মূলে মন্তে অংগনাশ কৰন্যাস কৰি উচি সংযমন হুয়া মাধৱ কস্মৰি মূৰ সৰ্বৰক্ষা কৰন্তোক দেৱ হৰি গৰুৰ পৃষ্ঠত পাদ পদ্মযুগ ধৰি অষ্টপদ পখালিয়া উত্তৰৰ মুখে উপহস্ত আচমন কৰি মহাসুখে মূলে মন্ত অংগনাশ কৰন্যাস কৰি উচি সংযমন হুয়া মাধৱ কস্মৰি নাৰায়ণ কবচক কৰিবে ধাৰণ অনায়াসে হৈব ঘোৰ ভয় নিবাৰণ পদ জানো উৰুদুগ উদৰ হৃদিত গুৰুস্থলে মূলে হিৰে যথাক্ৰমোদিত আপোনাক ঈশ্বৰ স্বৰূপে ধ্যান কৰি এই মন্ত্ৰ উচ্চাৰিব মাধৱ কস্মৰি মূৰ সৰ্বৰক্ষা কৰন্তোক দেৱ হৰি গৰুৰ পৃষ্ঠত পাদ পদ্মযুগ ধৰি খগ চৰ্ম শংখ গদা বান আৰু পাশ ধনু ধৰি অষ্টভুজ জগত নিবাস জল জন্তু বৰুণৰ পাশ হতে ৰাখন্তোক মৎস্য ৰূপী ভগৱন্তে স্থূলে ৰাখন্তোক টিভি কমজে বামন আকাশত বিশ্বৰূপে কৰোপ ৰক্ষণ নিগম দাৰুণ বন সংকট সংগ্ৰামে অমুক ৰক্ষা কৰন্তোক নৰসিংহ নামে ৰাখন্তোক যজ্ঞৰূপী বৰাহে পথত যিটো উদ্ধাৰিলা ভূমি প্ৰলয় জলত পৰশুৰামে ৰাখন্তোক গিৰি শিখৰত শ্ৰীৰাম লক্ষ্মণে ৰাখন্তোক প্ৰবাসত অবিচাৰ মন্ত্ৰ যত অনুপমাদত নাৰায়ণে তাত মোক ৰাখন্তোক সতত পৰ্বত ৰাখন্তু মোক নৰ কৃপাময় যুগ অৱস্থা হন্তে ৰাখন্তোক দত্তাত্ৰেয় কপিলে ৰাখন্তু মোক কৰ্ম বন্ধনত অনত কুমাৰে মোক ৰাখন্তু কামত দেৱহেলনত ৰাখন্তোক হয় অগিব কৃষ্ণ পূজা সিদ্ধত নাৰদ সদা শিৱ নৰকত হন্তে ৰাখন্তোক কুৰ্ম হৰি অপথ্য ভোজনে ৰাখন্তোক ধনন্তৰি তৃষ্ণা লোভ মোহ শীত উষ্ণ যত ঋষভ ঈশ্বৰে মোক ৰাখন্তোক তত দুৰ্গে ৰাখন্তোক মোক লোক কলংকত বলভদ্ৰে ৰাখন্তোক দুৰ্ঘট কালত অনন্তে ৰাখন্তু মোক সৰ্পৰ বিষত ভগৱন্ত ব্যাসে ৰাখন্তোক অজ্ঞানত বুদ্ধে ৰাখন্তোক পাখণ্ডৰ বিবাদত কল্কি ৰাখন্তোক কলি মল পাতকত হাতত গদা ধৰি ৰাখন্তু কেশৱে বেনু ধৰি গোবিন্দে ৰাখন্তু আসংগৱে সুবাহেনে ৰাখন্তু শক্তি ধৰি নাৰায়ণে চক্ৰ ধৰি বিষ্ণুৱে ৰাখন্তু মধ্য দিনে অপৰাহ্নে মধুৰিপু ধৰি উগ্ৰ ধনু হায়াহেনে মাধৱে মোক ৰাখন্তোক সন্ধ্যাকালে শিশিকেশে ৰাখন্তোক মুক অৰ্ধৰাতি কালে পদ্মে নাভে ৰাখন্তোক পাছ ৰাতি ৰাখন্তোক শ্ৰীবৎস লাঞ্ছন প্ৰত্যুষ কালত খৰ্গ ধৰি জনাৰ্দন উভয় সন্ধ্যাতে ৰাখন্তোক দামোদৰে ভগৱন্ত কালমূৰ্তি যিটো বিশ্বস্বৰে প্ৰলয় অগণি সম চক্ৰ তীক্ষ্ণ ধাৰ মাধৱৰ আদেশে ভমিও নিৰন্তৰ দহিও মূৰ সতুষে নাজত শুকান বনক বনি দহে জনমত একমুৰি কি গদা মাধৱৰ প্ৰিয়া গোবিন্দৰ দাস ভৈৰু কৰি উপদয়া বজ্ৰটো অধিক দিহ দেখি হুৱে ভীত যক্ষ ৰাক্ষসাৰী যত কৰা চুনাকীত এই পাঞ্চজন্য মাধৱৰ প্ৰিয় শংখ মূৰ শত্ৰু গণৰ গায়ো হৃদিতংক ভূত পিশাচক ঘোৰ যক্ষ ৰাক্ষসক চন্দনাদে কৰি হেবে খেদায়ো দূৰক নন্দক খৰ্গবৰ তীক্ষ্ণ ধাৰ অঘোৰ আদেশে হেতু চেৰিও আমাৰ শেষত চন্দ্ৰ চমপ্ৰিয় মাধৱৰ
তাকিও চকু ছয় সতু কত কৰ গহগনে কেতু হন্তে মিলে যিটো ভয় সৰ্পব্যাঘ ভূতাদিত জীৱা ভয় হয় শ্ৰীকৃষ্ণৰ নামৰ ৰূপ অস্তৰ কীৰ্তনে অবেৰিষ্ট নষ্ট মূৰ হক এটি ক্ষণে বেদময় গৰুৰৰ কৃষ্ণৰ মুখ্য জান সমস্ত দুখত মুখ কৰা পৰিত্ৰাণ আপোনাৰ নামে বিকশেন ভগৱন্তে ৰক্ষা কৰণ দুখ মুখ মহাদুখ হন্তে শুনিও নন্দক খগ বৰ তীক্ষ্ণ ধাৰ প্ৰভুৰ আদেশে শত্ৰু চেলিও আমাৰ শেষত চন্দ্ৰ সমপ্ৰিয় মাধৱৰ তাকিও চকু ছয় সতু কত কৰ গহগনে কেতু হন্তে মিলে যিটো ভয় সৰ্পব্যাঘ ভূতাদিত জীৱা ভয় হয় শ্ৰীকৃষ্ণৰ নামৰ ৰূপ অস্তৰ কীৰ্তনে অবেৰিষ্ট নষ্ট মূৰ হক এটি ক্ষণে বেদময় গৰুৰৰ কৃষ্ণৰ মুখ্য জান সমস্ত দুখত মুখ কৰা পৰিত্ৰাণ আউৰত জোৰ ৰথ নচলিব স্বৰ্গ পথ দেখা বৈষ্ণৱৰে কেনে তেজৰ সামৰ্থ এবেহেনে কৰা অস্থি ছয় তুলি লোৱা কৰে সতী জলে নিয়া আপুনি লগোৱা তেবে সেই পুণ্য ইটো পাপ পৰিক্ষয় এই ৰথে চৰি যাইবা স্বৰ্গৰ নিলয় শুনি চিত্ত ৰথে বালক শিলৰ বচন ইৰে তুলি লৈলা বৈষ্ণৱৰ অস্থিগণ ভক্তিভাৱে লগাই সৰস্বতীৰ জলত পৰম বিস্ময় তান মিলিল মনত পাছে স্নান কৰি সেই পবিত্ৰ জলত সগে লৰি গৈলা চৰি দিব্য বিমানত লোক নিগদতি শুনা অভিমন্যু সুত নাৰায়ণ কবচৰ মহিমা অদ্ভুত ইটো ইটো কবচক শুনে এক মন যদিও বা আদৰভাৱে কৰয় ধাৰণ তাহাংক সমস্ত পানী কৰয় বন্দন সকলো ভয়ত সিটো হুৱয় মোচন ইটো এহি মহাবিদ্যাক জানি আসুৰপতি অসুৰ সবক যিনি ঘোৰ সমৰত তেওঁলোকৰ লক্ষ্মীক ভুজিলা অব্যাহত ইটো কথা এহি মানে ভৈলা সমাপতি মহেন্দ্ৰৰ আগে বিশ্ব ৰূপ নিগদতি কৃষ্ণৰ কিংকৰে কহে এৰা আন কাম পাতক ৰূপ নাকি বোলা ৰাম ৰাম ইটো কথা এহি মানে ভৈলা সমাপতি মহেন্দ্ৰৰ আগে বিশ্ব ৰূপ নিগদতি কৃষ্ণৰ কিংকৰে কহে এৰা আন কাম পাতক চাৰুক ডাকি বোলা